প্ৰতিটো কাহিনী কিবা এটা কৈ যায়। আহকচোন চাওঁ আজিৰ কাহিনীনো কি কয়। আজিৰ কাহিনী হৈছে হিয়াল আৰু টবা। বহু দিনৰ আগৰ কথা, এখন হাবিত এটা হিয়াল আছিল আৰু এবাৰ তাৰ বৰ ভোক লাগিলে আৰু সেইবাবে সি আহাৰ বিচাৰি ওলাল। আৰু ঘটনাক্ৰমে গৈ গৈ সি এখন পৰিত্যক্ত যুদ্ধক্ষেত্ৰত পালেগৈ আৰু যুদ্ধক্ষেত্ৰখন সম্পূৰ্ণৰূপে খালী হৈ আছিল। যেতিয়া হিয়ালে যুদ্ধক্ষেত্ৰখন অনুসন্ধান কৰিবলৈ আৰম্ভ কৰিলে সি কিছুমান বৰ ভয়ানক শব্দ শুনিবলৈ পালে। যদিও হিয়ালে সেই ভয়ানক শব্দবোৰ শুনি ভয় খাইছিল, তথাপিও কিন্তু হিয়ালে সেই শব্দবোৰনো ক'ৰ পৰা আহিছে তাক জানিবলৈ চেষ্টা কৰিলে। সেয়েহে সি তাৰ ভয় দমন কৰি সি লাহে লাহে আৰু বৰ সাৱধানে শব্দবোৰ অহা দিশে আগবাঢ়ি গ'ল। এডোখৰ ঠাইত সি এজোপা বৰ ডাঙৰ গছৰ তলত এটা বৰ প্ৰকাণ্ড যুদ্ধৰ দবা দেখা পালে। গছজোপাৰ পৰা কিছুমান গছৰ ডাল সেই দবাটোতে পৰাকৈ ওলমি আছে আৰু যেতিয়াই বতাবলে সেই ডালবোৰ দবাটোত খুন্দা মাৰি বৰ ভয়ানক শব্দ কৰে। আৰু হিয়ালে ইয়াকে দেখি শান্তিৰ নিশ্বাস পেলালে আৰু হঠাতে তাৰ মনত খেলালে যে দবাটোৰ ভিতৰত নিশ্চয় কিবা এটা খোৱা খাদ্য থাকিব। সেয়েহে সি সেই দবাটো ফুটা কৰি তাৰ ভিতৰলৈ সোমাই গ'ল আৰু দবাটোলৈ সোমাই যোৱাৰ পাছত হিয়ালটোৱে নিৰাশা হ'ল, কাৰণ হিয়ালে দবাৰ ভিতৰত যি ভাবি সোমাইছিল তাত একোকে নাছিল। আৰু হিয়ালটোৱে নিজকে নিজে সান্ত্বনা লভিলে যে সি অন্ততঃ তাৰ ভয়ৰ পৰা পৰিত্ৰাণ পালে। তাৰ পাছত সি চিকাৰ বিচাৰি দূৰলৈ গুচি গ'ল।